মঙলবাৰে লোকসভাত প্ৰকাশ পাইছে এক চাঞ্চল্যকৰ তথ্য। 2021-22 বৰ্ষত সমগ্ৰ দেশত ন্যায়িক জিম্মাত মৃত্যু হৈছে 2152 জন লোকৰ। একেদৰে আৰক্ষীৰ জিম্মাত মৃত্যু হৈছে 155 জন লোকৰ। এই চাঞ্চল্যকৰ তথ্য প্ৰকাশ কৰিছে ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগে। ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগে মঙলবাৰে লোকসভাত প্ৰকাশ কৰিছে এই তথ্য। কেন্দ্ৰীয় গৃহ ৰাজ্য মন্ত্ৰী নিত্যানন্দ ৰায়ে কয় যে উত্তৰ প্ৰদেশত 2021-22 বৰ্ষত ফেব্ৰুৱাৰীলৈকে ন্যায়িক জিম্মাত সৰ্বাধিক 448 জন লোকৰ মৃত্যুৰ তথ্য পোৱা গৈছে। আনহাতে মহাৰাষ্ট্ৰত বিগত বৰ্ষত আৰক্ষীৰ জিম্মাত সৰ্বাধিক 29 জন লোকৰ মৃত্যু হোৱা বুলি সংসদত উল্লেখ কৰে মন্ত্ৰীগৰাকীয়ে। ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগে 2021-22 বৰ্ষত এনেদৰে জিম্মাত মৃত্যুৰ 137টা গোচৰৰ ক্ষেত্ৰত মুঠ 4.53 কোটি টকাৰ ক্ষতিপূৰণ ঘোষণা কৰিছিল বুলি মন্ত্ৰী নিত্যানন্দ ৰায়ে কয়। মন্ত্ৰীগৰাকীয়ে লগতে কয় যে 2021-22 বৰ্ষত ন্যায়িক জিম্মাত 2152টা মৃত্যুৰ ঘটনা ঘটিছিল। যোৱা 5 বছৰত ন্যায়িক জিম্মাত মৃত্যু হোৱা মাত্ৰ 21টা গোচৰৰ ক্ষেত্ৰত অনুশাসনমূলক ব্যৱস্থা লোৱা হৈছিল বুলিও তেওঁ উল্লেখ কৰে। গৃহ মন্ত্ৰালয়ে সদৰি কৰা আয়োগৰ তথ্য অনুসৰি 2020-21 বৰ্ষত সমগ্ৰ দেশত ন্যায়িক জিম্মাত 1840টা, 2019-20 বৰ্ষত 1584টা, 2018-19 বৰ্ষত 1797টা, 2017-18 বৰ্ষত 1636টা আৰু 2016-17 বৰ্ষত 1616টা মৃত্যুৰ ঘটনা ঘটিছিল। একেদৰে 2020-21 বৰ্ষত আৰক্ষীৰ জিম্মাত মৃত্যুৰ ঘটনাৰ সংখ্যা আছিল 100টা, 2019-20 বৰ্ষত 112টা, 2018-19 বৰ্ষত 136টা, 2017-18 বৰ্ষত 146টা আৰু 2016-17 বৰ্ষত 145টা মৃত্যুৰ ঘটনা ঘটিছিল। নিউজ ডেস্ক ৰিপৰ্ট, নৰ্থ ষ্টাৰ।